ঘূৰিছোঁ ফিল্ডত ঘূৰিছোঁ আৰু যোৱা ৰাতি আমি টু টুৱেণ্টি থ্ৰী এম এম ৰেইনফল ৰিচিভ কৰিছোঁ সেই ৰেইনফল ৰিচিভ কৰাৰ কাৰণে আমাৰ যিটো দুখন নদী আছে ভালেশ্বৰী আৰু কটাখাল সেই নদীৰ ডেঞ্জাৰ লেভেল বাঢ়িছে আৰু তাৰ কাৰণে আমাৰ টুৱেণ্টি ফাইভ ভিলেজেছ এফেক্ট হৈছে মেইনলি লালা চাৰ্কল আৰু হেলাকান্দি চাৰ্কেল বেছিকৈ এফেক্ট হৈছে সেই এফেক্ট হোৱাৰ কাৰণে যিটো ম'ষ্ট এফেক্টেড ভিলেজেছ সুদৰ্শনপুৰ ওৱান টু থ্ৰী তাৰপিছত বন্দুকমাৰা সেই আইডেণ্টিফাই কৰাৰ পিছত আমি ৰিলিফ কেম্প ঠিক কৰিছোঁ অলপ দেৰি পিছত আমি ৰিলিফ ডিষ্ট্ৰিবিউচন কৰিম আৰু এতিয়া ছিচুৱেশ্যন নৰ্মেল আছে ৰেইনফল অলপ কমি আছে আৰু যিটো আপ ষ্ট্ৰীমৰ ৱাটাৰ লেভেল ইয়াত ওৱান চেণ্টিমিটাৰ কমিছে সেইকাৰণে আমি কমফৰ্টেবল আছোঁ তথাপিও ফৰ এনি ইভেঞ্চিটি উই আৰ ৰেডি টুৱেণ্টি ফাইভেছুনেটলি টুৱেণ্টি আমি খোলা নাই কিন্তু টু ৰিলিফ চেণ্টাৰ ওৱান ইন হাইলাকান্দি এণ্ড ওৱান ইন লালা বি আৰ গয়িং টু ওপৰ আৰু পাব্লি ৰাইজৰ কাৰণে এটা অনুৰোধ আছে যে মানে ফিচিং এক্টিভিটি সেইটো বেন কৰিছোঁ ফেৰী গাৰ্ড ইউজ কৰিব নালাগে চাইক্লন ৰিমালৰ যিটো প্ৰভাৱ আছে সেইটোও এতিয়াও আছে তো প্ৰিকচনেৰি এক্টিভিটি ল'ব লাগিব আৰু ফৰ এনি কমিউনিকেশ্যন এনি